অসমীয়া ব্যস্ত ৰঙালীক আদৰিবলৈ ৰাজ্যৰ চাৰিওফালে এতিয়া কেৱল ধুলৰ গুমগুমনি পেপা তাল গগনাৰ মাত। বিহু কৰ্মশালা বিহু আখৰাৰ লগতে লোকবাদ্য শিল্পীসকল ব্যস্ত হৈছে বাঁহী নিৰ্মাণ আৰু ঢোল নিৰ্মাণত। আনহাতে অসম আৰু অসমীয়াৰ আৱেগ এইবাৰ বিশ্ব দৰবাৰলৈ নিয়াৰ বাবে সাজুৰ ৰাজ্যৰ ঢুলীয়া নাচনীসকলো। ৰাজ্যৰ 11,000 বিহুৱা নাচনীয়ে 14 এপ্ৰিলত কপাব সৰু সজাই। ৰাজ্যৰ প্ৰতিখন জিলাতে এনেদৰে এতিয়া আখৰাত ব্যস্ত হৈ পৰা দেখা গৈছে, কণ কণ শিশুৰ পৰা আৰম্ভ কৰি জ্যেষ্ঠজনলৈ। বহু অভিজ্ঞ প্ৰশিক্ষকে প্ৰশিক্ষণ প্ৰদান কৰিছে ঢুলীয়া নাচনীক। পিছে ঢোল অবিহনে অসম্পূৰ্ণ হেঁপাহৰ ৰঙালী। লখিমপুৰৰ বিহপুৰীয়াতো এতিয়া ঢোল প্ৰস্তুতত ব্যস্ত শিল্পীসকল। একে সময়তে নলবাঁহৰ বাঁহী নিৰ্মাণ কৰি বহিৰাজ্যলৈ বাঁহী বিক্ৰী কৰিছে এইগৰাকী শিল্পীয়ে। গহপুৰতো বয়োজ্যেষ্ঠ মহিলা বোৱাৰী একত্ৰিত হৈ জেং বিহুৰ বাবে আৰম্ভ কৰিছে আখৰা। প্ৰতিটো প্ৰান্তৰ বিহু শিল্পীয়ে নিজৰ ঠাইখনৰ নাম উজ্বলাই তুলিবৰ বাবে অব্যাহত ৰাখিছে প্ৰচেষ্টা। মন্ত্ৰী বিধায়কসকলৰ মাজতো যেন চলিছে এক শীতল প্ৰতিযোগিতা, নিজ সমষ্টিৰ বিহু শিল্পীৰ প্ৰতিভা প্ৰদৰ্শনত। তাঁতৰ শালত মাকুৰ খিতখিতনিৰ শব্দ। প্ৰিয়জনৰ বাবে ফুলাম গামোচা বোৱাত ব্যস্ত এতিয়া শিপিনীসকলো। আনহাতে তাঁতৰ শালত জুৰিছে বিহু নাম। মুঠৰ ওপৰত ৰঙালীক আদৰাৰ উৎসাহ উদ্দীপনা এতিয়া ৰাজ্যৰ কেউ দিশে। বিভিন্ন জাতি জনগোষ্ঠীৰ যুৱক যুৱতীসকলো ব্যস্ত হৈছে এতিয়া বিহুৰ আখৰাত। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।